নমস্কাৰ, মোৰ নাম ববিতা হাজৰিকা। মোৰ ঘৰ অহাত। মই আজি মানে 2019 চনৰ পৰা গৰু ৰাখি আছোঁ, কিন্তু তাৰ 2020 চনত মোৰ হাজবেণ্ড ঢুকোৱাৰ কাৰণে তেতিয়াৰ পৰা ময়ে গৰু মানে ফাৰ্মখন চলাই আছোঁ। আৰু আজি মোৰ আজি ছোৱালী এজনী আছে, আৰু মোক নিজকে ছোৱালীজনীক পঢ়া শুনাৰ দায়িত্বৰ কাৰণে বা মোৰ নিজৰে স্বাৱলম্বী হ'বৰ কাৰণে মই আজি ইমান দিনে মোৰ গৰুখিনি মই ৰাখি আছোঁ। মোৰ গাই 2জনী আছে আৰু চেউৰী 4জনী। আপুনি দৈনিক কিমানমান গাখীৰ উৎপাদন কৰি আছে? মই দৈনিক 20-25 লিটাৰ গাখীৰ উৎপাদন হয়। ক'ত বিক্ৰী কৰোঁ? মই ৰবি ডায়েৰীটো দিওঁ, খুচুৰাও বেচোঁ। মোৰ এতিয়া দৈনিক মানে 30-35 হাজাৰ টকা মোৰ মাহে উৎপাদন হৈ আছে। কিন্তু তাৰে এতিয়া মই মানে আৰু অলপ ডাঙৰ কৰা, ফাৰ্মখন ডাঙৰ কৰাৰ মোৰ সপোন আছে। যদি চৰকাৰ বা প্ৰশাসনে মোক অলপ সহায় সহযোগিতা আগবঢ়ায়, তেতিয়াহ'লে মই ভৱিষ্যতে আৰু মোৰ হাজবেণ্ডৰ সপোনটো চাগে পূৰাব পাৰিম বুলি আশা ৰাখিছোঁ।